আজি আমাৰ যোৰহাট জিলাৰ 25,000 হিতাধিকাৰী অরুণোদয় পৰিয়ালৰ সদস্য হল। এতিয়া তেওঁলোকে প্ৰত্যেক মাহৰ 10 তাৰিখে 1,250 টকা তেওঁলোকৰ একাউণ্টত চৰকাৰে প্ৰত্যেক মাহৰ 10 তাৰিখে জমা দিব। ইয়াৰে 250 টকা আমি বিদ্যুৎ পৰিষদৰ মাচুল দিবৰ বাবে দিওঁ, 400 টকা আমি মেডিকেল ফেচিলিটিজৰ কাৰণে দিওঁ, আৰু ঘৰত 2 কেজি দালি আৰু 2 কেজি চেনি কিনিবৰ বাবে আমি যোগান ধৰোঁ। তাৰ উপৰিও 170 টকা আমি ফল মূল কিনিবৰ বাবে, আৰু কোভিডৰ সময়ত মহিলাসকলে সৰু সৰু ধাৰ লোৱাৰ খবৰ আমাৰ লগত আছিলে, 2,000-1,000 টকা ঘৰৰ কাষৰ মানুহৰ পৰা, সেইবাবে এই ধাৰসমূহ মাৰিবৰ বাবেও আমি 170 টকাকৈ প্ৰত্যেক মাহত আমি আই মাতৃসকলক যোগান ধৰোঁ। এই ধৰণে অরুণোদয় 1,250 টকা আমি খৰচ কৰিবৰ বাবে ৰাইজক পৰামৰ্শ দিওঁ, আৰু অরুণোদয় হিতাধিকাৰী সন্মিলনৰ জৰিয়তে এই অলপমান আইডিয়া বা গাইডেন্স আমি আই মাতৃসকলক দিবৰ বাবে চেষ্টা কৰোঁ। আমাৰ ৰাজ্যখনত যোৱাকালি আৰু আজি দুইটা পৰ্যায়ত আমি নতুনকৈ 7,00,000 অরুণোদয় হিতাধিকাৰীক এই আঁচনিৰ তলত অন্তৰ্ভুক্ত কৰিলোঁ, আৰু বৰ্তমান অরুণোদয় হিতাধিকাৰী 27,00,000লৈ বৃদ্ধি পালে। অনাগত দিনত আৰু 5,00,000 মহিলাক আমি অরুণোদয় আঁচনি দিম। আমাৰ টাৰ্গেট হ'ল 32,00,000। অসমত 62,00,000 পৰিয়ালত ৰেচন কাৰ্ড আছে, তাৰে আধা 31,00,000, আৰু বৃদ্ধাশ্ৰমত থকা আই মাতৃসকল আদিক লৈ আমি 32,00,000 বা 32,00,000 পৰিয়ালক আমি শেষত গৈ অরুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিম। আৰু এই আঁচনিখনৰ সমাদৰ বা আঁচনিখনে দৰিদ্ৰ দুখীয়া ৰাইজক কি ধৰণে উপকৃত কৰিছে তাৰ বিষয়ে আমি সকলো অৱগত।